今からさ、頑張れと。今からさ、頑張れと。今からさ、頑張れと。কেনেকৈ লাগে মানে মই আগত দেখা নাই কেনেকৈ লাগিছে মই ঘৰৰ লগতেতো মই ঘৰত ঘূৰি আছিলোঁ গৈ থাকি মই মানে ফেচবুক চাই আছোঁ এই ইন দ্য মেইন টাইম ইয়াত মানে পুৰা চিঞৰ বাখৰ শুনি আছোঁ কি জুই লাগিছে জুই লাগিছে ঘৰৰ পৰা ওলাই চাওঁ যে কাৰো দমত জুই পুৰা ধপধপকৈ জ্বলি আছে তাৰপিছত মই ফোন কৰিলোঁ ফায়াৰ ব্ৰিগেডত ফোনটো লাগিল গৈ যায় বৰপেটা ৰোডত তেখেতক মই কাইণ্ডলি অনুৰোধ জনালোঁ যে আপোনালোকে কলকাতাত খবৰটো দিয়ক আমাৰ ইয়াত জুই লাগিছে এইখিনি কৈ দিলোঁ তাৰপিছত এই ফায়াৰ ব্ৰিগেডৰ গাড়ী আহিল আৰু এতিয়া জুই নাবলৈ সক্ষম হৈছে তেখেতে সদ্যহতে হোৱা নাই এই খেৰৰ জুপুৰি দুটা আছিল এই জুপুৰি দুটা গৈছে।